হেই গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আশা করো সকলে ভালে আছে আর ময়ো ভালে আছো। আর ধুনকে আজি এটা শুটিংত আহিলো গরখীয়া মন্দিরের কাষত। আর আস্থা প্রডাকশনের কিবা ভিডিও শুটিং হয়ে আছে, আর এটা ইফালে শুটিং হয়ে আছে। মানে ধুনকে দেখে থাকিম, চাই থাকিব। চিনাকি করে দিয়ে আছো র মানুষকিটা। ইফালে আছে বিতুদা, ইফালে আছে প্রাঞ্জলদা, হাই দি একবার। মানে নতুনকে ব্লগ এটা স্টার্ট করছো। ইফালে আছে আমার মরমদা, একবার হাই দি মরমদা। আর ইফালে আছে ই নাম তো বাহিল, আর কল্পদা ইটু, ইফালে চাণক্য, ইফালে ক্যামেরা আছে আমার বিজিতদা, বিজয়দা। তাই মানে ভাবি আগতে লাগিছে কাজ এখন। মহে কেমেরা করে আছো, এতে একো কোয়া না, মনে মনে আছে। নুনকে কেমেরা ডালকে নাকতো ভরে দিব খোজা, মুখতো ভরে দিব খোজা, সবকে ঢকিয়া। মই ব্লগ, তুইও ব্লগ, সবে ব্লগ, আজি ব্লগ, ইফেলো ব্লগ, ইফেলো ব্লগ। নুনকে গাইস কিবা নিজকে বহুত ডাঙ আছিল দেখি লাগে গাইস। মই এই খালা আছিল এত দেখি নে পুবা, আকো মই মই খেলাইছিল এবেল মই দিলো। মই নো নো ডালক কই কই তুমি নাকা তুমি রোলিং অ্যাকশন ফাস্টর বডি যা। গামছায় উঠ। তাইতো গাড়ি উঠিব কিয়, উঠিছে তো উঠিছে, একেবারে গাত হাত দি গৈছে। ওই এই নিশ্চয়তো কোনে দিলে, কেনেকুৱা একো নহ'লো, তাই অকলে খোজকাঢ়ি অহাৰ কাৰণে বাইকখন ৰখাই উঠাই লৈ আহিলোঁ। মৰমত কৈ ইমান দম দি আছে, মই এনেই শিকলো ৰ'ব। ৰোলিং একচন, ৰেডি ৰেডি, ৰোলিং ৰোল একচন। তাইতো গাড়ী উঠিব কিয়, উঠিছে তো উঠিছে, একেবাৰে গাত হাত দি গৈছে। ওই এই নিশ্চয়তো কোনো দিলে, ওই এই নিশ্চয়তো কোনো দিলে, এনেকুৱা একো নহয়, মই অকলে খোজকাঢ়ি ৰাজু দা কেনেকুৱা লাগছি, কিবা এটা কৈ দিছোন, কিবা দেখি মোৰ এনেকুৱা লাগি আছে, কিবা মানে ভাগৰ ভাগৰ হৈ আছে, কিবা সেনেকুৱা নহয়, বেলেগ এটা চেষ্টা কৰিলো বুজি নাপালো, এবাৰ বুজি পালো। আৰু গাইজ, এই শ্বৰ্ট ফিল্মখন আহিব আস্থা প্ৰডাকশ্যন বুলি নতুন ইউটিউব চেনেল এটাত, গতিকে সকলোৱে চাব। আৰু শ্বৰ্ট ফিল্মখনত ময়ো আছো, কিন্তু আজি মোৰ শ্বুটিং নাই। এবাৰ হৈছে অলপ, তাৰমানে কি হৈ আছে গাইজ, এইটো চাৱাটো মানে ছোৱালীটো ঘূৰি দিলি ৰাজুদাই, একে ইডিট কৰিয়ে ঘূৰি দেই, মানে শ্ল' মোশ্যনত ঘূৰি দেই। আমি ইডিট কৰিম বুলি কৈছো না, নে বিতুদা? বেলেগ ইডিটত নালাগে, শ্ল' মোশ্যন হৈয়ে যায় নিজে। বনাইছো এই এবাৰ ৰাজুদাই মাত লগাইছে, ব্লগ বনাইছে নে ধুইছি বোলে, চাবন হে হৈ যাব, এক টুকুৰ ফিবেল চাবনে, তো কামেই নকৰিব। দৰমহা কটা গেলেক মাৰত কেমেৰা এটা একদম নদী গড়াত নামি লৈছি, ইফালৰ পৰা দেখা বুলি গল্পহে দেখা পায়, হেৰি দিছ ইজ আৱাৰ খাৱাৰ টাইম, এয়া আমাৰ প্ৰভুদা, প্ৰভুদা প্ৰভুদাক য'তে ত'তে দেখা পাওঁ, খাৱাৰ মানে খাৱাৰ ব্যৱস্থাত প্ৰভুদাক দে, খাদ্যমন্ত্ৰী, খাদ্যমন্ত্ৰী প্ৰভুদা, এনেই দিয়ে
থ্যাংক ইউ। আৰু আমি প্ৰভুদাই মই কলাগাঁৱত আহিলোঁ, এই খুৰাহঁতক নিব আহিছিলোঁ, মানে খুৰাহঁতো আছে হেৰি শ্বৰ্ট ফিল্মখনত। এই শ্বৰ্ট ফিল্মখনত আমি চবেই আছোঁ, বহুত ভাল হ'ব বুলি আশা কৰিছোঁ। আৰু আমি কলাগাঁৱৰ পৰা আহি পালোঁ, প্ৰভুদা গেল তালৈকে শ্বুটিঙৰ জেগালৈকে। আমি ৰ'লোঁ কল্পতা হাতত, এইটো কি চোলা হালকৈ বডি দেখা পাইছোঁ, মেকআপত এয়া সোমাই আছে। মন দা কিবা কবি কৰি আছে ইহঁতে তাকে চাই আছো আমি চাওয়াহে দিছি দি আৰু এইটো গৰখীয়া মন্দিৰ, গৰখীয়া মন্দিৰৰ কাষতে হৈছিল শ্বুটিং। আমাৰ কিন্তু কেমেৰামেন দা একদম পুৰা ঠিক আছে, কিয় জানানে, একদম এক্টৰে মানে ফিল লৈ লৈ কামটো কৰিব পাৰে, এক্টিংটো কৰিব পাৰে, মানে মুখেদি বেকগ্ৰাউণ্ড মিউজিকটো দি থাকে নেদেখি আৰু বন্ধই হলিটো। বেলেগকে খুৱাব নালাগে, পাঞ্জল দাই কিবা কৈ আছে শুনা পাওঁ নাই। আমি শ্বুটিংটো লওঁতে তেতিয়াই আমাৰ কেমেৰা মানে বেকগ্ৰাউণ্ড বেকগ্ৰাউণ্ড মিউজিকটো দি যায়, আমি কৰাৰ পিছত আৰু মানে বেকগ্ৰাউণ্ড মিউজিক ধুনীয়া মানে এইটো ক্ষেত্ৰত পইচা খৰচ নকৰোঁ, তাৰমানে কপিৰাইটো লাগে না ইউটিউবৰ পৰা দিলেও। কপিৰাইট কপিৰাইট মোৰ দেখোন মাংস টাইপ, হেই হেই মোৰ দেখোন বেছি নাই, বেছি বেছি নকৰবি, লাগি দিম ফাই। আমি আকৌ আহিলোঁ বেলেগ এটা হেৰিত, ঘৰত আহিলোঁ এবাৰ, তেতিয়া আপে নদী কাষত আছিলোঁ, নাই নক'ব পাৰা ইতা কওঁ নকওঁ আৰু তই কৈ দিলি বুলি আছিলোঁ, বেয়া নাপাবি মই ক'লো নকবি বিয়া পাতিলোঁ, ছোৱালীকেইটা দেখি দিওঁ একবাৰ একবাৰ ইফালে এটা আছে আৰু মই হা আৰু এইপিনে এটা আছে আমাৰ পাহৰি নাযাওঁ মানুহটো ময়ে ময়ে জন্ম এনেও মোচনটো অলপ সিনকে আহে এইটো প্ৰাঞ্জলদাই ডাইলগ দিব বিচাৰি পোৱা নাই, প্ৰাঞ্জলদাক বস্তিত ছাগলী সোমাইছি সদায় গৈ থাকা ছাগলীটো মাৰবা মালিকক গম দি কি ঘুমে থাকা চলি ঝাপ মাৰি উঠি গেলি। আৰু ইফালে কল্পতা হাতত বনাই আছে খানা, খানা বনোৱা মানুহকেইটা একবাৰ দেখে দিয়ক। ইফালে আছে আমাৰ মহেশ দা, মহেশ দা যোগালি, ইমান এনে নাম নেদো, ভাল হৈছে নাই, ভাল হৈছে যদি এই দাদাৰ নাম দিম কৃষ্ণ দাৰ। আৰু ইফালে ৰান্ধনি ইপিনে ৰান্ধি আছে দালি, বেলেগ বস্তু নাই নেকি, তোৰ মাংস আছে বঢ়িয়া দেই, হাঁহ মাংস নালাগা হৈছে হাঁহৰ ন, দালিকে খাই থাক, কিমান মাংস গেল ঠিক নাই ইয়াতে মই নাখাওঁ। আৰু গাইজ মই ধুনীয়াকৈ ভাত চাত খাওঁ এতিয়া, মই কাৰণ প্ৰথমতে বৈছোঁ, মই ঘৰত যাব লাগিব, ভাতকেইটা খাই কেনে মই এতিয়া ঘৰত যাওঁ। আজিৰ ভিডিঅ'টো ইমানে আছিলে, যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব।